নমস্কাৰ বন্ধুসকল, যিসকলে নেকি বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন লৈছে বা তেওঁলোকে যিহেতু ফাৰ্ষ্ট ছেমিষ্টাৰত পঢ়ি আছে, তেওঁলোকৰ যিটো ছিষ্টেম হৈছে সেইটো CBCS ছিষ্টেম বুলি কোৱা হয়, অৰ্থাৎ চিম্পলি চইচ বেছ ক্ৰেডিট ছিষ্টেম বুলি কোৱা হয়, যিটো 2019-20 বাবে অনলাইন ফৰ্ম ফিল আপ কেনেকৈ কৰিব লাগে তাৰ বিষয়ে আজি মই ভিডিঅ'টোত জনাম। তো একদম আৰম্ভণিৰ পৰা দেখুৱাম একদম লাষ্টলৈকে, অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যনৰ পৰা আৰম্ভ কৰি একদম ফৰ্ম ফিল আপ ষ্টাৰ্ট একদম শেষ হোৱালৈকে আপোনালোকে দেখাম এই ভিডিঅ'টোত। জাষ্ট আপোনালোকে ভিডিঅ'টো ভালদৰে চাব যাতে কোনো ধৰণৰ খেলি মেলি নহয়, কাৰণ এবাৰ ফাৰ্ষ্ট টাইম ৰেজিষ্ট্ৰেশ্যনত যদি কৰোঁতে কিবা খেলি মেলি হৈ যায় তাৰপিছত আপোনালোকে সলনি কৰিব নোৱাৰিব। চ' আপোনালোকে কেয়াৰফুলি আপোনালোকে ভিডিঅ'টো চাই চাই ফৰ্ম ফিল আপখন কৰক নিজৰ মোবাইলৰ পৰা। তো হওক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো যিহেতু মোৰ তাত কোনো ধৰণৰ CBCS আণ্ডাৰত পঢ়ি থকা ষ্টুডেণ্টৰ কোনো ধৰণৰ ডিটেইলছ মোৰ তাত নাই, তো ডাইৰেক্টলি আপোনালোকক যিখন হেল্প মেনু আছে তাৰ বিষয়ে মই কৈ দিম কেনেকৈ আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰিব লাগে। তো ফাৰ্ষ্ট অফ অল আপোনালোকে কি কৰিব, যিটো গুৱাহাটী ইউনিভাৰ্চিটিৰ জিঅ' পৰ্টেল বুলি এটা লিংক আছে, অৰ্থাৎ অফিচিয়েল ৱেবছাইট আছে, আপোনালোকক কৈছে যে ফাৰ্ষ্ট অফ অল আপোনালোকে jioportal.in যাব। তাতে গৈ আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত আপোনালোকক বিভিন্ন ধৰণৰ ডকুমেণ্টছ আছে, বিভিন্ন ধৰণৰ ফৰ এক্সাম্পল কলেজ ষ্টুডেণ্ট ডিপাৰ্টমেণ্ট লগইন বা এক্সাম ফৰ্ম জিঅ' ৰিজাল্ট এনেকুৱা ধৰণৰ। তো আমাক কোনো ধৰণৰ প্ৰয়োজন নাই, ডাইৰেক্ট যিটো ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন ফৰ্ম বুলি আছে, অৰ্থাৎ ইয়াত বেকেটত লিখা থাকিব ফৰ অল নিউ কোৰ্চেছ বুলি লিখা থাকিব। তো আপোনালোকক তাতে ক্লিক কৰিব লাগিব। ফাৰ্ষ্ট অফ অল যেতিয়া আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকৰ নেক্সট পেজত দেখুৱাব এনেকুৱা ধৰণৰ ইণ্টাৰফেচ থাকিব য'ত ফৰ নিউ ইউজাৰ বুলি থাকিব আৰু এক্সিষ্টিং ইউজাৰ আইডি থাকিব। তো আপোনালোকে কি কৰিব, এই যিটো নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যন আছে তাতে নিউ ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব যে এনেকুৱা ধৰণৰ এখন অনলাইন এপ্লিকেশ্যন ফৰ্ম বুলি ইণ্টাৰফেচ এটা আহিছে। নাম্বাৰ ওৱানত থাকিব অনলাইন এপ্লিকেশ্যন ফৰ্ম, কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ আৰু থাকিব কেণ্ডিডেট আইডেণ্টিফিকেশ্যন ডিটেইলছ। তো কি কৰোঁ যে যিখিনি অনলাইন এপ্লিকেশ্যন ফৰ্ম বা কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ আছে এইখিনি আপোনালোকে দুইখিনি ভালদৰে কেয়াৰফুলি ফিল আপ কৰিব, আৰু ইয়াত কোনো ধৰণৰ ফিল আপ কৰোঁতে প্ৰয়োজন নাই বা কোনো ধৰণৰ ইমান এটা খেলি মেলি নালাগে। কিন্তু আপোনালোকৰ কেণ্ডিডেট যিখন আইডেণ্টিফিকেশ্যন ডিটেইলছ আছে এইখিনি ফিল আপ কৰোঁতে যদি কোনো ধৰণৰ প্ৰব্লেম হয় তেতিয়াহ'লে কি কৰিব পাৰিব, অৰ্থাৎ আপোনালোকৰ নেক্সট আপোনালোকে কোনো ধৰণৰ ইডিট অপশ্যন নাহে। তো গতিকে এই যিখিনি তলৰখিনি এইখিনি ফিল আপ কৰোঁতে আপোনালোকে ভালদৰে কেয়াৰফুলি ফিল আপ কৰিব যাতে কোনো ধৰণৰ খেলি মেলি নহয়, কাৰণ পাছত আপোনালোকে এইখিনি ইডিট কৰিব নোৱাৰিব। তো ইয়াত কি কি দিয়া আছে মই চাই দিওঁ। ফাৰ্ষ্ট অফ অল দিয়া আছে HSLC ইকুইভেলেণ্ট ৰোল নাম্বাৰ, আপোনালোকৰ মেট্ৰিক বুলি কোৱা হয় যিটো HSLC, তাৰে মেট্ৰিকৰ ৰোল নাম্বাৰটো ইয়াত পুট কৰিব লাগিব নাম্বাৰ ওৱানত। HSLC যিটো মাৰ্কশ্বিট থাকে, আপোনালোকৰ HSLCৰ যিখন মাৰ্কশ্বিট আছে তাতে চিৰিয়েল নাম্বাৰ বুলি থাকে এটা মাৰ্কশ্বিটখন, আপোনালোকে চাব তাতে SL নাম্বাৰ বুলি ওপৰত থাকে, একদম ওপৰত থাকিব, সেই ওপৰত থকা নাম্বাৰটো আপোনালোকে ইয়াত পুট কৰিব লাগিব, ভালদৰে চাব। তাৰপাছত HSLCৰ পাছিং ইয়াৰ, আপোনালোকে কোন বছৰ মেট্ৰিক পাছ কৰিছে ইয়াত ক্লিক কৰিলে ওলাই যাব, 2017লৈকে থাকিব, তাতে কোন বছৰ আপোনালোকে মেট্ৰিক পাছ কৰিছে ছিলেক্ট কৰি দিব। তাৰপিছত নেক্সট আহি গ'ল আপোনালোকৰ এইখিনি, যেতিয়া আপোনালোকে ৰেজিষ্টাৰ্ড অপশ্যন আৰু দুটা অপশ্যন দেখিব পাব, ৰেজিষ্ট্ৰেশ্যন অপশ্যন আৰু ৰিচেট অপশ্যন। তো যদি কিবা ভুল আছে তেতিয়া ৰিচেট অপশ্যনত ক্লিক কৰিব, আৰু যদি ভুল নাই যিখিনি টাইপ কৰিছে শুদ্ধ তেতিয়াহ'লে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব। তো যেতিয়া ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব তাতে এনেকুৱা এটা ইউজাৰ ডিটেইলছ বুলি আপোনালোকক স্ক্ৰীণখনত শ্ব' কৰিব, মোবাইলৰ হওক বা কম্পিউটাৰ হওক, য'ত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো থাকিব। আৰু লগতে কৈ দিওঁ যে যিটো এপ্লিকেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ যিখন আপোনালোকৰ স্ক্ৰীণত শ্ব' কৰিব সেই একেই ছেম ডিটেইলছখিনি আপোনালোকৰ নিজৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰতো মেছেজ আহি যাব, হ'লেও আপোনালোকে নোট ডাউন কৰি থ'ব, কিছুমানৰ মেছেজ নাযায় বাৰু কেতিয়াবা নেটৱৰ্কৰ প্ৰব্লেমৰ বাবে। তো ইয়াত যিটো এপ্লিকেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি আছে সেই দুটাৰ সহায়ত আপোনালোকে পুনৰাই ইয়াত আগৰ তাতে যিটো ফাৰ্ষ্ট আপোনালোকে অপেন কৰোঁতে যিটো দেখা পাইছিল এক্সিষ্টিং ইউজাৰ লগ ইন বুলি, তাতে সেই লগ ইন আইডিত বহাই দিব আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ, ছেকেণ্ডত দেখাই দিব আপোনালোকৰ ডেট অফ বাৰ্থটো যেনেকৈ ফৰ্মেট দিয়া আছে DDY DDMM ফৰ্মেটত বহাই দিব। তাৰপিছত কেপচাটো টাইপ কৰি আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি দিব। লগ ইন অপশ্যনত ক্লিক কৰাৰ পিছত দেখিব পাব আপোনালোকক আপোনালোকৰ বাবে ইয়াত এনেকুৱা এটা অনলাইন এপ্লিকেশ্যন ফৰ্মখন ফিল আপ হৈ যাব য'ত আপোনালোকৰ আইডি এটা খোল খাব। ফাৰ্ষ্ট অফ অল অনলাইন এপ্লিকেশ্যন ফৰ্মখন ইয়াত অলৰেডি ফিল আপ হৈ থাকিব, কাৰণ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত বহুৱাইছিল, আৰু যিখিনি কেণ্ডিডেট ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ এইখিনিও ফিল আপ হৈ থাকিব, ইয়াত কোনো ধৰণৰ ফিল আপ কৰাৰ প্ৰয়োজন নাই, আগতে ৰেজিষ্ট্ৰেশ্যন সময়ত ফিল আপ কৰিছে আপোনালোকে। তাৰপিছত ইয়াত দিয়া আছে কেণ্ডিডেট আইডেণ্টিফিকেশ্যন ডিটেইলছ, এইখিনি ফিল আপ হৈ থাকিব, ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত বহুৱাইছিল। তো ইয়াত প্ৰয়োজন হ'ব আপোনালোকৰ নতুনকৈ ফিল আপ কৰিব লাগিব কৰেচপণ্ডেঞ্চ এড্ৰেছ ডিটেইলছ আৰু পাৰ্মানেণ্ট এড্ৰেছ ডিটেইলছ। ইয়াত আপোনালোকৰ কৰেচপণ্ডেঞ্চ এড্ৰেছ ডিটেইলছ হ'ল যিটো বৰ্তমান আপোনালোকে বাস কৰিছে সেই ঠাইখিনিৰ এড্ৰেছ, আৰু পাৰ্মানেণ্ট এড্ৰেছ আপোনাৰ নিজৰ যিখিনি পাৰ্মানেণ্ট এড্ৰেছ সেইখিনি ফিল আপ কৰিব, আৰু কৰেচপণ্ডেণ্ট এড্ৰেছখিনি ভালদৰে ফিল আপ কৰিব।
নাম্বাৰ ওৱানত দিয়া আছে গাৰ্জেন মোবাইল নাম্বাৰ, নিজৰ দেউতা বা মাৰ কোনো ধৰণৰ মোবাইল নাম্বাৰ ইয়াত প্ৰদান হ'ব, এড্ৰেছখিনি দিব, এড্ৰেছত ভিলেজ, তাৰপিছত পোষ্ট অফিচ আৰু পিন নম্বৰ, এই তিনিটা বহাই দিলে হ'ল। ইয়াত আছে পোষ্টেল বা পিনক'ড, ইয়াত নিজৰ 6 ডিজিট যিটো পিনক'ড থাকে সেইটো বহাই দিব। কাউণ্টিটো ইণ্ডিয়া হৈ থাকিব, অট'মেটিক চিলেক্ট কৰাৰ প্ৰয়োজন নাই, আৰু ষ্টেটটো আছাম হৈ থাকিব। মাত্ৰ চিলেক্ট কৰিব লাগিব ডিষ্ট্ৰিক্টখন, কোন ডিষ্ট্ৰিক্টত আপোনালোকৰ অৱস্থিত গাঁও নিজৰ ঠাইখন। তাৰপিছত আহিল গাৰ্জেন মোবাইল নম্বৰ, এগেইন পাৰ্মানেণ্ট এড্ৰেছত আপোনালোকে বহাই দিব। যদি কোনো আপোনাৰ যদি কৰেছপণ্ডেঞ্চ এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেম হয়, তেতিয়া ইয়াত অপশ্যন দেখা পাব যে আপুনি ইয়াত দেখুওৱা আছে যে য'ত লিখা আছে ছেম এজ এভব বুলি লিখা আছে, তো ইয়াত টিক মাৰ্ক দিলে এইখিনি গোটেইখিনি ফিল আপ হৈ যাব, ইয়াত কোনো ধৰণৰ নতুনকৈ ফিল আপ কৰাৰ প্ৰয়োজন নাই। নেক্সট আহি গ'ল আপোনালোকৰ নিজৰ পাছপৰ্ট ছাইজ ফটোগ্ৰাফ আৰু ছিগনেচাৰৰ কথা। তো ইয়াত আপোনালোকৰ নিজৰ পাছপৰ্ট ছাইজ ফটোগ্ৰাফ আপলোড কৰিব লাগিব এখন, আৰু ছিগনেচাৰখন আপলোড কৰিব লাগিব, য'ত পাছপৰ্ট ছাইজ ফটো আৰু ছিগনেচাৰৰ যিখন ফটোৰ ছাইজ লিমিট দিয়া আছে 100 KBলৈকে, অৰ্থাৎ আপোনালোকৰ ফটোৰ ছাইজটো 100 KB পাৰ হ'ব নালাগিব, 100 KBলৈকে থাকিব লাগিব। তাৰপিছত যদি আপোনালোকে ভালদৰে ছিলেক্ট কৰে, ইয়াত পিক্সেলো দিয়া আছে, ভালদৰে বনাই ল'ব, কেনেকৈ বনাব লাগে ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তাৰপৰা চাই চাই আপোনালোকে বনাব পাৰিব। তাৰপিছত যেতিয়া এইখিনি গোটেইখিনি ফিল আপ হৈ গ'ল, ফিল আপ হোৱাৰ পিছত ফৰ্মখন ফিল আপ হোৱাৰ পিছত আপোনালোকে কি কৰিব, ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰি দিব। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব যে আপোনালোকৰ যিখিনি নেকি ডিটেইলছ অট'মেটিক শ্ব' কৰিব। তাৰপিছত নতুনকৈ এটা এড্ৰেছ আহিব যে ষ্টুডেণ্ট ফি ডিটেইলছ, অৰ্থাৎ আপোনালোকৰ পে'মেণ্টৰ কথা আহি যাব, য'ত আপোনালোকৰ নাম্বাৰ ওৱান দিয়া আছে এনৰ'লমেণ্ট ফিজ, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন ফিজ, ইয়াত দুটা ফিজ দিয়া থাকে। তো ইয়াত আপোনালোকৰ আগতে আছিল 680 টকা পে'মেণ্ট, এইবাৰ বা পে'মেণ্ট কিমান হয়, এইবাৰো নতুন হিচাপত পে'মেণ্ট 680 টকাই হ'ব লাগে, আৰু মেজৰ আৰু জেনেৰেলৰ মিলি অলপ বেলেগ বেলেগ হ'ব পাৰে, বেছি টকাৰ ডিফাৰেঞ্চ নহয়, 100-200 টকাৰ ডিফাৰেঞ্চ হ'ব পাৰে জেনেৰেল আৰু মেজৰখিনিৰ বাবে। যেতিয়া আপোনালোকে পে'মেণ্টটো কৰিব, ইয়াত পে'মেণ্ট কৰাৰ দুটা অপশ্যন আছে, এটা হ'ল অনলাইন যোগে পে'মেণ্ট কৰিব পাৰে, নতুবা আপোনালোকে কলেজতো পে'মেণ্ট কৰিব পাৰে। তো কলেজত যদি পে'মেণ্ট কৰিব বিচাৰে, তেতিয়াহ'লে ইয়াত অপশ্যন এটা দিয়া আছে যে পে' এট কলেজ লেভেল, তাতে ক্লিক কৰিব, ক্লিক চিন দি আপোনালোকে যিটো একচেপ্ট এণ্ড ছাবমিট অপশ্যনত ক্লিক কৰিব, য'ত নতুবা আপোনালোকে যদি অনলাইন হিচাপে পে'মেণ্ট কৰিব বিচাৰে, তেতিয়াহ'লে অনলাইন অপশ্যনত ক্লিক কৰিব। তাৰপিছত ইয়াত অপশ্যন এটা দেখা পাইছে যে টিক চিন এটা, তো য'ত আপোনালোক ডিক্লেৰেশ্যন দিয়া আছে, আই হিয়াৰ বাই ডিক্লেয়াৰ কিবা কিবি লিখা আছে, তাতে টিক চিন এটা ক্লিক কৰিব। তাৰপিছত আপোনালোকে কি কৰিব, নেক্সট ষ্টেপত আপোনালোকে একচেপ্ট এণ্ড ছাবমিট অপশ্যনত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ আহি যাব নিজৰ পে'মেণ্টৰ ডিটেইলছখিনি, তাৰপিছত পে'মেণ্টৰ ডিটেইলছখিনি অহাৰ পিছত আপোনালোকে 680 টকা পে'মেণ্ট কৰিব, নতুবা এবাৰ পে'মেণ্ট অলপ বেলেগো হ'ব পাৰে। সেইখিনি পে'মেণ্টৰ দিয়াৰ পিছত আপোনালোকৰ এক্সাম ফৰ্মখন হৈ যাব। তাৰপিছত আহি গ'ল আপোনালোকৰ কি কৰিব, নেক্সট আপোনালোকে চাব যেতিয়া লেফ্ট অপশ্যনত এইখিনি আপোনালোকে শ্ব' কৰি থাকিব, য'ত আপোনালোকৰ থাকিব ডাউনলোড অপশ্যন বুলি, তাতে ডাউনলোডত যাব, এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব, য'ত আপোনালোকে দেখাব এটা গ্ৰীণ কালাৰ দেখাব যে ডাউনলোড ফিল্ড ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। তো এইখন ফৰ্মখন যেতিয়া ছাবমিট হৈ থাকিব ফিল আপ হিচাপত, সেইখন ডাউনলোড কৰিব, তাৰপিছত আপোনালোকৰ নিজৰ নিজৰ কলেজত ৰেচপেক্টিভ কলেজত জমা দি দিব। তাৰপিছত আপোনালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰ যিটো CBCS ছিষ্টেমৰ আণ্ডাৰত পঢ়ি আছে, তেওঁলোকৰ ফৰ্ম ফিল আপ হৈ যাব। আৰু ইয়াত মই কৈ দিওঁ যে ইয়াত দিয়া আছে এনৰ'লমেণ্ট ফিজ 250 টকা আৰু ৰেজিষ্ট্ৰেশ্যন ফিজ 350 টকা, অৰ্থাৎ 430 ৰুপিজ। তো গোটেইখিনি মিলাই 680 টকা হ'ব আপোনালোকৰ পে'মেণ্ট, আৰু ইয়াত আপোনালোকে পে'মেণ্ট অপশ্যনত ক্লিক কৰিলে আপোনালোকৰ অনলাইন যোগে পে'মেণ্ট কৰিব পাৰে, নতুবা আপোনালোকে কলেজত অফলাইন হিচাপতো পে'মেণ্ট কৰিব পাৰে, দুটা পদ্ধতি আপোনালোকে পে'মেণ্ট কৰিব পাৰে। তো এইখিনি চিম্পল প্ৰচেছত মই দেখুৱাই দিলোঁ কেনেকৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব। অহা নৱেম্বৰ 4 তাৰিখৰ পৰা হোৱা কথা আপোনালোকৰ CBCSৰ আণ্ডাৰত যিখিনি ফৰ্ম ফিল আপ হ'ব, সেইখিনি অহা 4 তাৰিখৰ পৰা আৰম্ভ হোৱা কথা। তো যেতিয়া আৰম্ভ হয় এনেদৰে আপোনালোকে ফৰ্ম ফিল আপ কৰিব, একদম চিম্পল প্ৰচেছ, কোনো ধৰণৰ ফুল কৰ্তি নকৰিব মই কোৱাৰ দৰে। তো ভিডিওটো লাইক কৰিব, কমেণ্ট কৰিব, যিমান পৰে চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।